দুৱাৰ ৰোগৰ লগত আক্ৰান্ত এটি সাত বছৰীয়া শিশু সৰ্বশৰীৰ লাহে লাহে জঠৰ হৈ আহিছে। গোলাঘাট জিলাৰ আঠখেলীয়া বেবেজীয়া গাঁৱৰ বাসিন্দা দীপাংকৰ দাস আৰু পৰিস্মিতা দাসৰ একমাত্ৰ সন্তান কৌশিক দাসৰ 2023 চনত ধৰা পৰিছিল ৰোগটো। অসমৰ সকলো চিকিৎসা মহাবিদ্যালয়ৰ লগতে বাংগালোৰলৈকে সন্তানক নি চিকিৎসা কৰালে দুৰ্ভগীয়া পিতৃ মাতৃয়ে। ঘৰৰ সকলো সা সম্পত্তি বিক্ৰী কৰি এতিয়ালৈকে প্ৰায় 15 লাখ টকা খৰচ কৰি চিকিৎসা কৰাই সৰ্বস্বান্ত হৈ পৰিল পৰিয়ালটো। পিতৃয়ে পকা মিস্ত্ৰী আৰু মাতৃয়ে কাপোৰ চিলাই কৰি ঘৰখন চলাই আছে। এই সন্তানটিক সুস্থ কৰি তুলিবলৈ মুখ্যমন্ত্ৰীক কাতৰ আহ্বান জনাইছে দুৰ্ভগীয়া পিতৃ মাতৃয়ে। আপোনালোকৰ নিউজ লাইভৰ যোগেদি মই ৰাইজৰ সহায় বিচাৰিছোঁ, লগতে হিমন্ত বিশ্ব ছাৰৰ ডাঙৰীয়ালৈও সহায় বিচাৰিছোঁ আৰু গোলাঘাট অজন্তা বাইদেউ নেওক বাইদেউলৈও মই সাহাৰ্য বিচাৰিছোঁ, যিহেতু মোৰ ল'ৰাটোকতো মই বচাব লাগিবই। সেয়েহে মই আপোনালোকৰ সহায় সুবিধা সহযোগ কৰিলে মই নিব পাৰিম। এতিয়ালৈকে আমি 15 লাখৰ ওচৰাচুৰি খৰচ কৰিলোঁ, আমাৰতো একোৱেই নাই, চবখিনি আমাৰ বিকাশ হৈয়ে গ'ল। আমাৰ গাড়ী গুড়া সা সম্পত্তি যি য'ত আছিল সকলো শেষেই, আমাৰ বৰ্তমান জীয়াই থকাৰে মোৰ হেৰাই গৈছে। তথাপি আমি জীয়াই আছোঁ ল'ৰাটোক ভাল কৰিম বুলি। যদি আপোনালোকে সহায় কৰে আমি পুনৰ আকৌ বেংগালোৰ যাম, ল'ৰাটোক আগৰ দৰে সুস্থ কৰি তুলিবলৈ চেষ্টা কৰিম। যিহেতু এটা স্কুলীয়া ল'ৰা জীৱনটো এনেই ভিতৰতে সোমাই থকা হৈছে, আমি এতিয়া কেনি ওলাই যাব নোৱাৰোঁ। আমাক মানুহে কয় ল'ৰাটো বেমাৰ আছে এইফালে নাহিবা, বা স্কুল এৰুৱাই দিছে, স্কুলত আমাক যাবৰ কাৰণে হাক দিছে,